বিরোধী পক্ষ থাকি ভাল পোৱা নাই বিপিএফে। সেয়ে বিপিএফক আদৰিবলৈ সাজু হৈছে ৰাজ্যিক বিজেপি। বিজেপি বিপিএফৰ মিত্ৰতাক লৈ বিজেপি সভাপতি ভৱেশ কলিতাৰ তাৎপৰ্যপূৰ্ণ মন্তব্য। বিপিএফৰ বাবে বন্ধ কৰা মিত্ৰতাৰ দুৱাৰ লাহে লাহে পুনৰ খুলিব বিচাৰিছে বিজেপিয়ে। পুৰণি বন্ধু বিপিএফৰ মিত্ৰতাৰ বাবে আগ্ৰহ দেখি আপ্লুত হৈছে বিজেপি। চৰকাৰ গঠনৰ পিছতে মহাজোঁট ত্যাগ কৰা আৰু শেহতীয়াভাৱে বিৰোধী শিবিৰৰ পৰা আঁতৰি যোৱা বিপিএফৰ প্ৰতি এতিয়া কোমল হৈছে বিজেপিৰ হৃদয়। শুনক ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ মন্তব্য। বিৰোধী পক্ষবিলাকৰ তেওঁলোকৰ মাজত থাকি ভাল পোৱা নাই। ইতিমধ্যেই চৰকাৰ হোৱাৰ কিছুদিন পিছতে তেওঁলোকে মহাজোঁট ত্যাগ কৰিছিল আৰু তেওঁলোকে চিন্তা চৰ্চা কৰি আছে যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নেতৃত্বত অসমত যি সংস্কাৰমুখী যাত্ৰা আছে তাতো তেওঁলোক সহযোদ্ধা সমভাগী হ'ব বিচাৰে। কোনোবাই ছাপোৰ্ট দিলেতো আমি ৱেলকাম কৰিবই লাগিব। তেওঁলোকে যদি আহিব বিচাৰে আপুনি আলহী আহিব খোজে ফিৰাই দিব নিজে নাহিব নাহিব আপুনি ঘৰৰ পৰা ওলাই যাওক ক'ব পাৰিব নেকি। কিন্তু ৰ'ব, মিত্ৰতাৰ বাবে বিপিএফে পালন কৰিব লাগিব বিজেপিৰ চৰ্তাৱলী। ইউ পি পি এলক অসন্তুষ্ট কৰি বিপিএফে কৰিব নোৱাৰিব মিত্ৰতা। বড়োভূমিত বিভাজন নহয়, থাকিব লাগিব শান্তি উন্নয়ন। ইউ পি পি এলতো আমাৰ চৰকাৰ আছে। কোকৰাঝাৰত আমি পৱন বৰুৱাৰ নেতৃত্বত আমাৰ কথা আছে, কমিটমেণ্ট আছে, আমি বন্ধুত্বত আছোঁ আৰু এইখন চৰকাৰ চলি থাকিব তাত কোনো ডিষ্টাৰ্ব নহয়। মই আজিও কৈছোঁ আগতেও কৈছোঁ ইউ পি পি এলক অসন্তুষ্ট কৰি নহয়, কিন্তু যি হ'ব ইউ পি পি এলক লগত লৈ আহে। আৰু বড়োভূমিত তাত ফেকশ্যন থাকিব নালাগে, তাত ডেভেলপমেণ্ট লাগে। পিচটো যিদৰে মেইনটেইন হৈ আছে, শান্তি প্ৰক্ৰিয়া খুব ভাল আছে, তাত কাম কাজ আৰম্ভ হৈছে সুন্দৰভাৱে, তাত মেডিকেল কলেজৰ কাম হৈছে, বিভিন্ন ধৰণৰ এক্টিভিটি তাত চলি আছে, এইখিনি যেন ক'তো মানে প্ৰব্লেম নহয় আমি সেইটোৱে বিচাৰোঁ। বিজেপিয়ে আৰোপ কৰা এনে চৰ্তাৱলী মানিব পাৰিবনে হাগ্ৰামা মহিলাৰীৰ বিপিএফে? অহিনকুলৰ দৰে সম্পৰ্ক থকা ইউ পি পি এল আৰু বিপিএফক একেলগ কৰিবলৈ কি হ'ব বিজেপিৰ কৌশল? বিপিএফৰ বাবে বিজেপিয়ে মিত্ৰতাৰ দুৱাৰ খুলিব বিচাৰিছে ঠিকেই, কিন্তু ইউ পি পি এল শিবিৰত হ'ব পাৰে নেকি ইয়াৰ বিৰূপ প্ৰতিক্ৰিয়া? ভিডিঅ' জাৰ্ণেলিষ্ট ৰূপম ভৰদ্বাজৰ সৈতে গুঞ্জন কলিতাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।